সঁচা কথা ক'বলৈ মই আজি বহুত আনন্দিত হৈছোঁ। আজিৰ দিনটো মানে মোৰ জীৱনৰ বহুত মুহূৰ্তপূৰ্ণ দিন, কাৰণ ভবা নাছিলোঁ কেতিয়াও মানে মই জীৱনত এনেকুৱা এটা দিন পাম য'ত মানে সকলোৱে একেলগে আনন্দিত হ'ব আৰু মানে সঁচাকৈ ভাল লাগি আছে। আজি মই IIT JEE-ত মানে ইঞ্জিনিয়াৰিঙত অল ইণ্ডিয়া ৰেংক 6688 ৰেংক পাইছোঁ। এতিয়া ভাল এটা IIT কলেজ চাই তাত বিটেক কৰিম। আজি মই বহুত আনন্দিত হৈছোঁ, সবচে আনন্দিত হৈছোঁ কাৰণ মোৰ মা দেউতা মোৰ পৰা সুখ লাভ কৰিছে। এইটো মোৰ কাৰণে সবচে ডাঙৰ এচিভমেণ্ট হয়। লগতে মই মোৰ ইনষ্টিটিউশ্যন, মোৰ মা দেউতা আৰু ভগৱানক মই ধন্যবাদ জনাব খুজিছোঁ। মোক এনেকৈ আশীৰ্বাদ কৰি থাকক যাতে মই আৰু জীৱনত সাফল্যতা লাভ কৰিব পাৰোঁ। ধন্যবাদ। মই মেডিকেলত চান্স পাইছোঁ 533 মাৰ্কছে দি। এতিয়া কাউন্সেলিং ষ্টাৰ্ট হোৱা নাই, চাওঁ এতিয়া কোনখন কলেজ পাওঁ, তাতে MBBS কৰি এইবাৰ ফাৰ্ডাৰ ষ্টাডিজ কৰিম। মই বহুতেই আনন্দিত, এনেকুৱা এটা স্থান পাম বুলি আশা কৰা নাছিলোঁ। বহুতেই আনন্দিত। মই NIT JEE মেইনছত 90.3% পাইছোঁ। ভাল লাগিছে কাৰণ যিহেতু আগতেও আপোনালোকে আহিছিলে যে আমাৰ সুপ্ৰজিত ছাৰ দশম স্থান কৰিছিলে হায়েষ্ট হায়াৰ ছেকেণ্ডেৰী, তাৰপিছত এতিয়া আহি JEE এডভান্সত কালি ৰেজাল্ট দিছে, তাতে অল ইণ্ডিয়া ৰেংক 6688 পাইছে, লগতে আৰু এজনে 12,000 চামথিং পাইছে, আৰু তিনিজন মেডিকেল পাবলৈ সক্ষম হৈছে আমাৰ ইয়াৰ পৰা। তো আমি ভাবিছোঁ যে আমাৰ ইয়াৰে গোটেইখিনি কলেজৰ গোটেইখিনি শিক্ষক, গোটেই ষ্টাফ আৰু লগতে যিমান ইহঁতে কষ্ট কৰিছে, আমি বহুত আশাবাদী যে ইহঁতে যাতে ফিউচাৰ ব্ৰাইট হয়, আৰু লগতে আমাৰ বৰপেটা ৰোডৰ নাম উজ্জ্বল এটা কৰিছে যিহেতু ই আগতে এটা ৰেংক লৈ আহিছিলে দশম স্থান পৰ্যন্ত। আৰু সুপ্ৰজিতে যেনেকুৱা প্ৰথমত সি অসমৰ ভিতৰত দশম স্থান পালে, তাৰপিছত JEE মেইনছত সি 98.6% পালে, তাৰপিছত সি CEE অসমৰ ইঞ্জিনিয়াৰিং যোনটো তাতে সি 8th ৰেংক কৰিলে অসমৰ ভিতৰত, আৰু যোৱাকালি সি 6688 JEE এডভান্সত ৰেংক কৰিলে অল ইণ্ডিয়া। এইটো বহুত ভাল খবৰ হয়। সব গরে আসছি কথা বুমি।